পাখি পাখি এই মন পাখি লগা মোর মন পাখি মেলি যাও উৰি উৰি পাখি মেলি যাও উৰি। সোণাপুৰৰ পৰা মই জুবিন গাৰ্গে কৈছো, ছিংগাপুৰত কোন সেইকেইটা তাত নাই নহয়। মই এতিয়া খাৰঘুলি কাহিলীৰ পৰা ক'তোৱে নাই। মই এতিয়া সোণাপুৰ, মাথো সোণাপুৰ। সোণাপুৰে মোৰ শেষ ঘৰ, শেষ মঞ্চ। এতিয়াৰ পৰা গান নাগাওঁ আৰু মই মাথো শুনিম। স্পেচিয়েলি মই নাইট ছুপাৰ কেইখনক কৈছো, উজনিলৈ অহা যোৱা কৰোঁতে সোণাপুৰৰ এই ঠাইখিনিতে মায়াবিনীটো ডাঙৰকৈ বজাবি। ৰৈ থাকিম উজাগৰে ৰাতিৰ বুকুত। মায়াবিনী রাতির বুকুত দেখা পালো তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোন। মই আগতে কৈছিলো আৰু এতিয়াও কৈছো, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই। মোর কোনো জাতি নাই, মোর কোনো ধর্ম নাই, মোর কোনো ভগবান নাই। মই মুক্ত, মই অসমীয়া, মই অখুল পৃথিৱী, মই কাঞ্চন জংঘা। সৰু সজাত দেখুৱাই দিলো কোন হনে তাত ব্ৰাহ্মণ, কলিতা, আলী, ৰহমান, ডেকা, বড়ো, ৰাভা, পূজাৰী আৰু এইটো কি কয় নমাজ পঢ়াই যে মৌলবীও আহিছে সৰু সজালৈ। আই লাভ পিপল, আই লাভ মেন। সেইবাবে মুখ্যমন্ত্ৰী হিমন্ত দাকো কৈছো, মই বিৰোধী দলকো কৈছো, লুৰি নকীৰ সকলোকে কৈছো, পলিটিক্স নকৰিবা বন্ধু। মই সৰু সজাইৰ মানুহৰ অসমখন বিচাৰিছিলো। চাই থাকিম সোণাপুৰৰ পৰা। খেলি মেলি হলে কষ্ট পাম, উভতিও আহিব নোৱাৰিম। পলিটিক্স নকরিব বন্ধু, জাতির মাতির গান গুনগুনাও। পলিটিক্স নকরিবা বন্ধু। যোৰহাটৰ মানুহখিনিয়ে কষ্ট পাইছে বুলি শুনিছো। মোৰো যাবৰ মন আছিল, প্ৰিয় ঠাই, দেউতাৰ ঠাই। উপায় নাই, পলম হলে শৰীৰটোৱে কষ্ট পায়। বাকী গৰিমা আৰু দেউতাই গুৱাহাটীতে থকাটো বিচাৰিলে। একো নাই, গুৱাহাটীলৈ আহিলে মাত দি যাব। সোণাপুৰতে থাকিম। আৰু এটা কথা, যোৰহাটত প্ৰতিমূৰ্তি এটা হ'ব বুলি শুনিছো। গুচি যাম কেতিয়াবা। কেণ্টা কাকো খাতিৰ নকৰো। মায়াবিনী ৰাতি ধুমুহাৰ সতে। মাজুলীবাসীয়ে দুখ নকৰিব দেই, মনত পৰিলে গাই দিব। মাজুলীলৈ যাব নোৱাৰিম আৰু। একো নাই, মোক প্ৰতিটো বসন্ততে পাব অসমবাসীয়ে। শৰতত গাইছো, বহাগত গাইছো, ৰ'দত গাইছো, বৰষুণত গাইছো। দুখৰ গান, সুখৰ গান, শিশু, মুক্তি, মায়া, অনামিকা। মাথো নতুন গান গাব নোৱাৰিম, বন্ধ হৈ থাকিল চেলা সকলো। এতিয়াৰ পৰা আৰু শুনিম শেষ মঞ্চখনৰ পৰা। সোণাপুৰেৰে পাৰ হৈ গলে গাই যাব কেতিয়াবা ধুমুহাৰ সতে। ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন। মাজতে সাঁথৰ এটা কওঁ, ছিংগাপুৰত মহন্তদাই কোৱা মতে নৰ্থ ইষ্ট ফেষ্টিভেল আছিল। মই আগতেও কৈছো, সাগৰ মোৰ প্ৰিয়। সিদ্ধাৰ্থ, শেখৰ, মই একেলগে সাগৰ গলো। পিছত গম পালো খেন্থা মই মৰি থাকিলো বোলে। বাকী নাজানো ক'ত কি হ'ল। শেখৰো নাই, সিদ্ধাৰ্থো নাই। অকলে অকলে কফিন এটাত দিল্লী হৈ সৰু সজাই পালো। বাট আই লাইক পিচ। মই শান্তি বিচাৰো। বৰ কম সময় পালো, মন আছিল কিবা এটা কৰিবলৈ। উশাহটোৱে বন্ধ হৈ থাকিল সাগৰত। বাকী মোৰ দুখৰ মানুহজনী চিনি পাই নাই আপোনালোকে? য়েছ, গৰিমাৰ কথাকে কৈছো। মই নাথাকিলেও তাইৰ আৰু দেউতাৰ খবৰ ল'ব আপোনালোকে। মই নাথাকিলেও বিহু হ'ব লাগিব অসমত, চিধা কথা। আকৌ কৈছো, মই সোণাপুৰতে থাকিম এতিয়া। মোৰ সমাধিৰ ওচৰৰে গলে গাই যাব সকলোৱে মায়াবিনী ৰাতিৰ বুকুত।
তোমাক চাওঁ তোমাকে ললিত আহি আজি তোমাৰ বাটেৰে। মই নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ সিদিনা অশ্ৰু নিগৰিবনে কোৱা মোৰ কবিতাৰ ছন্দ গানৰ সুৰ। জীৱন, জোনাক, আকাশ এইবোৰৰ সংজ্ঞা তিনি সাধাৰণ আছিল। উমাল বুকুৱে হেজাৰ কাহিনীৰ ৰচনা আছিল। তোমাৰ সান্নিধ্য নিবিচৰালৈও সকলো ঠিকেই আছিল। মনৰ চোতালত মেট মৰা হেঁপাহৰ কোলাহল নাছিল। সদৌ শেষত জুবিনদাৰ আত্মাৰ সদ্গতি কামনা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। ধন্যবাদ।